হেল্ল' গাইছ, আমি এতিয়া বৰ্তমান মানে গৰু নিবলৈ আহিছোঁ। তো আবেলি হৈছে, গৰুটো এইটো গৰুটো দেখি এইটো দেখিছে নহয়। তো বৰ্তমান এতিয়া মানে কি ক'ম আৰু, আবেলিয়ে হৈ গ'ল, সূৰ্যটোৱে দেখা নাই, ক'ত গ'ল এইটো সূৰ্যটো। তো ব'লক তো অলপ দৌৰো, ব'লক। দৌৰিছোঁ আমি, ঐ গৰু, এইটো গৰুটো, এইজন এজন আছে গৰুৱালা। মানে মোৰ ভণ্টি হয়, এতিয়া বাদ দিয়ক। এইটো আমাৰ গৰুটো, ঐ গৰু ৰ, চেলফি এটা উঠোঁ। হয় জানো, এইটো এইটো আছে আমাৰ গৰু, দেখিছে নহয় এয়া, এইয়া এইটো দেখিছে নহয় আমাৰ গৰু যে আমাকেই কেনেকৈ খুচিবলৈ আহিছে দেখিছে। আৰু এইটো আছে, এইটো হৈছে পোৱালি, কেনেকৈ দৌৰিছে দেখিছে নহয়। এতিয়া বলক, হাই, ক'ত গ'ল আপোনালোকৰ সুতিটো? এইটো সুতিটো বিচাৰি পালোঁ। ভণ্টিয়ে মানে এতিয়া খুঁটিটো উঘালিবলৈ চেষ্টা কৰি আছে। ভণ্টিয়ে উঘালিবলৈ পাৰা নাই মানে, এতিয়া মানে এতিয়া লাখতি দি চেষ্টা কৰিছে আৰু। তো আপোনালোকে পথাৰৰ ভিউটো অলপ চাই ল'ব পাৰে। মই লাগো কিবা নলওঁ, মই নলওঁ। গৰু খুঁটিটো যে দলিয়াই দিলে মই মানে গমেই নাপাওঁ, সেইটো মানে কৈ আছে। মই নলওঁ কিবাটো, এৰি দিলোঁ। ঐ গৰুটো কিয় এৰি দিলি, দেখিছে নহয় এই গৰুটো এৰি দিছিলে, এতিয়া মই ধৰিলো এয়া গৰু খুঁটি। তো গৰুটো আমাৰ, আমি আগতে সৰুতে গৰু নিবলৈ আহিছিলোঁ, এতিয়া বহুত দিনৰ পৰা গৰু নিবলৈ ইয়াত আহিছোঁ, সেইটো কাৰণে একদম আগৰ দিনবোৰ মনত পৰিছে। সেয়া গৰুটো দেখিছে নহয়, দেখিছে কিমান এটা ধুনীয়া পথাৰ, আজিকালি ক'ত এনেকৈ পথাৰ পাব। তো দেখিছে নহয় এতিয়া এটা গৰু পোৱালি আৰু গৰু, কিমান ধুনীয়া এটা ভিউ গৰু আৰু গৰু পোৱালিৰ, দেখিছে নহয় গৰুটোৰ কিমান শক্তি আছে, মোকেই টানি লৈ গৈছে। তো সেইটো সূৰ্যটো, সূৰ্যটো আপোনালোকে কেমেৰাত হয়তো ধৰিব পৰা নাই। তো হ'ব দিয়ক, আজিলৈ বাই বাই, টেক কেয়াৰ। মানুহবিলাকে গৰু নিছে, সেয়া এজন গৰু নিছে দেখিছে, মানে আৰু ভিডিঅ'টো আপোনালোকৰ সন্মুখ শেষেই কৰিব মন নাযায় নহয়, আপোনালোকৰ সন্মুখত শেষ কৰি দিছোঁ আৰু, আপোনালোকৰ পেকবিলাক গৈ থাকিব যে।